সন্মুখত 2024 চনৰ মহাৰণ আৰু এই মহাৰণৰ বাবে সাজু হৈছে এতিয়া শাসক বিৰোধী এনডিএ বনাম ইণ্ডিয়া ইতিমধ্যে 26টাকৈ বিৰোধী দলৰ উমৈহতীয়া ৰাজনৈতিক মঞ্চ ইণ্ডিয়াৰে 24ৰ বৈতৰণী পাৰ হোৱাৰ পৰিকল্পনা গ্ৰহণ কৰিছে বিৰোধী কংগ্ৰেছসহ আন দলসমূহে আৰু তাৰ মাজতে এটা বিশেষ মন্তব্য এতিয়া দেশৰ ৰাজনীতি তুলপাৰ লগাইছে বিশেষভাৱে চৰ্চিত হৈছে এটা মন্তব্য আগন্তুক 24 নির্বাচনত আমেথি সমষ্টি চর্চার শীর্ষত এই আমেথি সমষ্টির পুরাই 24 নির্বাচনত পুনৰ অবতীর্ণ হব রাহুল গান্ধী बिल्कुल राहुल गांधी अमेठी से लड़ेंगे अमेठी के लोग यहाँ हैं अब स्मृति ईरानी खुद ही बौखला गई हैं 13 रुपया किलो में चीनी दिलवा रही थी दिलवा पाई उनसे पूछिए 13 रुपया किलो में हमारे लोग आए अमेठी के उनसे पूछिए कहा था कि 13 रुपया में आपको चीनी मिलेगा और कमल का बटन दबाइए और 13 रुपया का चीनी कहाँ गया जनता को जवाब दे अरे 24वें में दिखाई देगा और हर चुनाव आप देखिएगा कांग्रेस पार्टी का परचम लहराएंगे आपसे वादा करते हैं कांग्रेस और युवराज राहुल गांधी पुनर स्मृति ईरानी विरुद्ध हमुख समरत नामिब आमेठी समष्टिर पुरा नमस्कार प्रिय दर्शक मैं जयंत माधव गोस्वामी आपनक स्वागत जनाइछो और लई आहिछो देशर राजनीतिर सबातुक चर्चित खबर किया होल आमेठी समष्टिर महारण 24र महारणत आमेठी समष्टिर पुनर हमुख समरत नामिब स्मृति ईरानी विरुद्ध राहुल गांधी যি রাহুল গান্ধীর সৌসিদিনালৈকে রাজনৈতিক ভবিষ্যৎ অনিশ্চয়তার মাজত সোমায় পৰিছে মোদী উপাধি কটু সমালোচনা করে দোষী সাব্যস্ত হয়ে 2 বছৰৰ কারাদণ্ডে দণ্ডিত হৈ রাহুল গান্ধীর এক প্রকার অন্ধকার আহি পৰিছিল রাজনৈতিক কেরিয়ারত এক প্রকার ফুল স্টপ আহি পৰিছিল কিন্তু সেই ফুল স্টপ আঁতৰাই পেলালে সুপ্রিম কোর্টের রায়ে শাস্তির রায় স্থগিতাদেশ জারি করলে সুপ্রিম কোর্টে আর তার পিছতে রাহুল গান্ধীর সেই অনিশ্চয়তা আঁতৰিছে আগন্তুক 24 নির্বাচনত প্রতিদ্বন্দ্বিতা করব রাহুল গান্ধীয়ে 2019 চনত এই আমেথি সমষ্টিতেই স্মৃতি ইরানীর বিরুদ্ধে পরাস্ত হয়েছিল রাহুল গান্ধী আর এইবার কঁকালত টঙালি বান্ধিছে রাহুল গান্ধী আর এই মন্তব্য করেছে উত্তর প্রদেশের নবনিযুক্ত কংগ্রেসের মুরব্বী অজয় রায় হয় কংগ্রেসের দায়িত্ব গ্রহণ করিয়ে উত্তর প্রদেশের নেতাগুলিয়ে এই মন্তব্য করেছে সংবাদ মাধ্যমের সম্মুখত সংবাদকর্মীর সম্মুখত একাংশ সাংবাদিকর সম্মুখত এই তাৎপর্যপূর্ণ মন্তব্য করেছে অজয় রায়ে যে আগন্তুক 24 নির্বাচনত আমেঠি সমষ্টির পর পুনৰ প্রতিদ্বন্দ্বিতা করব রাহুল গান্ধীয়ে বিলকুল রাহুল গান্ধী আমেঠি সে লড়েঙ্গে আমেঠি কে লোক ইয়াঁ হ্যাঁ আব স্মৃতি ইরানি খুদে বখলা গই হ্যাঁ 13 রুপয়া কিলো মে চিনি দিলওয়া রহি থি দিলওয়া পাই উনসে পুছিয়ে 13 রুপয়া কিলো মে হামারে লোক আয়ে আমেঠি কে উনসে পুছিয়ে কাহা থা কি 13 রুপয়া মে আপকো চিনি মিলেগা আর কমল কা বটন দবাইয়ে ও 13 রুপয়া কা চিনি কাহা গিয়া জনতা কো জবাব দে আরে 24ওয়ে মে দিখাই দেগা আর হর চুনাও আপ দেখিয়েগা কংগ্রেস পার্টি কা পরচম লহরায়েঙ্গে আপসে ওয়াদা করতে আর আমি সকলে জানো যে 2019 চনের লোকসভা নির্বাচনত আমেথি সমষ্টির পর স্মৃতি ইরানীর হাতত পরাস্ত হয়েছিল রাহুল গান্ধী কিন্তু কেরালার ওয়াইনাড সমষ্টির পর বিপুল ভোটত জয়ী হয়েছিল রাহুল গান্ধী লোকসভালে নির্বাচিত হয়েছিল রাহুল আর সমগ্র দেশবাসীয় জানে এই আমেথি সমষ্টি কংগ্রেস তথা গান্ধী আর নেহরু পরিয়ালের একটা ঘরুয়া সমষ্টি হিসাবে পরিগণিত হয়ে আছে বিগত নির্বাচন সমূহত আর এই আমেথি সমষ্টিতে 2019 চনত স্মৃতি ইরানীয় রাহুল গান্ধীক 58,120টা ভোটত পরাস্ত হয়েছিল রাহুল গান্ধী স্মৃতি ইরানীর হাতত এই পর্যন্ত আমেথি সমষ্টির পর নেহরু আর গান্ধী পরিয়ালের 4 জনক লোকে প্রতিনিধিত্ব করেছে আমেথি সমষ্টিক সঞ্জয় গান্ধীর পর রাজীব গান্ধীর পর সোনিয়া গান্ধীর পর রাহুল গান্ধীলে রাহুল গান্ধীয়ে 2004 চনের পর প্রতিনিধিত্ব করে আসছিল আমেঠি সমষ্টি কিন্তু 19 চনত আমি পুনৰ জনাইছো স্মৃতি ইরানীর হাতত পরাস্ত হয়েছিল রাহুল গান্ধী 58,120টা ভোটত উত্তর প্রদেশ কংগ্রেসের নবনিযুক্ত মুরব্বী অজয় রায়ের এই মন্তব্য এটা বিশেষ তাৎপর্য বহন করেছে কেবল রাহুল গান্ধীয়ে নহয় প্রিয়ঙ্কা গান্ধীর কথা উল্লেখ করেছে অজয় রায় বারাণসী সমষ্টির পর প্রিয়ঙ্কা গান্ধীক প্রতিনিধিত্ব করিবর বাবে প্রতিদ্বন্দ্বিতা করিবর বাবে আহ্বান জনাইছে অজয় রায় जहाँ से प्रियंका गांधी जी की इच्छा बनारस अगर होगी हमारा एक एक कार्यकर्ता उनके लिए जान लड़ देगा जहाँ से प्रियंका गांधी जी की इच्छा बनारस अगर होगी हमारा एक एक कार्यकर्ता उनके लिए जान लड़ देगा যদি প্রিয়ঙ্কা গান্ধীয়ে মোদীর বিরুদ্ধে অবতীর্ণ হয় বারাণসী সমষ্টির পর আগন্তুক 24 নির্বাচনত তেতিয়াহলে প্রতিজন কংগ্রেস কর্মীয়ে উঠি পড়ি লাগিব প্রিয়ঙ্কা গান্ধীর বিজয়ের হকে প্রিয়ঙ্কা গান্ধীর জয়ের বাবে প্রতিজন সদস্য দিন রাতে একাকার করে কাম করিব বলে কয় অজয় রায় অবশ্যই প্রিয়ঙ্কা গান্ধীয়ে নিজেই লব ইয়ার সিদ্ধান্ত অজয় রায় এই প্রস্তাব আগবাইছে প্রিয়ঙ্কা গান্ধীলৈ যে মোদীর বিরুদ্ধে 24 নির্বাচনত বারাণসী সমষ্টির পর প্রতিদ্বন্দ্বিতা করক প্রসঙ্গক্রমে উল্লেখ করব লাগিব যে 19 চনের লোকসভা নির্বাচনতো বারাণসী সমষ্টিত মোদীর বিরুদ্ধে প্রিয়ঙ্কা গান্ধীয়েই অবতীর্ণ হওয়ার কথা আছে
কিন্তু লাস্ট মিনিট ডিসিশন লাস্ট মিনিটত সিদ্ধান্ত সলনি কৰা হৈছে আৰু সিদ্ধান্ত সলনি কৰি অজয় ৰায়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল মোদীৰ বিৰুদ্ধে বাৰাণসী সমষ্টিত আৰু এই গৰাকী অজয় ৰায় উত্তৰ প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত মুৰব্বী অজয় ৰায়ে 2014 চনৰ লোকসভা নিৰ্বাচনতো বাৰাণসী সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰি পৰাস্ত হৈছিল আৰু এতিয়া অজয় ৰায়ে কংগ্ৰেছৰ দায়িত্ব গ্ৰহণ কৰিয়ে এই ঘোষণা কৰিছে এই প্ৰস্তাৱ আগবঢ়াইছে এফালে আমেথি সমষ্টিত ৰাহুল গান্ধী বনাম স্মৃতি ইৰাণী আনফালে বাৰাণসী সমষ্টিত প্ৰিয়ংকা গান্ধী বনাম নরেন্দ্ৰ মোদী ইতিমধ্যে সিদ্ধান্ত এৰিছে প্ৰিয়ংকা গান্ধীৰ ওপৰত এতিয়া প্ৰিয়ংকা গান্ধীয়ে কি সিদ্ধান্ত গ্ৰহণ কৰে তাৰ প্ৰতি এতিয়া দেশবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছে প্ৰিয়ংকা গান্ধীয়ে সঁচাকৈ অৱতীৰ্ণ হ'ব নেকি 24 নিৰ্বাচনত মোদীৰ বিৰুদ্ধে বাৰাণসী সমষ্টিত সেয়া নিশ্চয় পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব আৰু স্পষ্ট হ'ব সময় বাগৰি গৈছে আৰু তাৰ লগে লগে ৰণকৌশল প্ৰস্তুত কৰি গৈছে প্ৰতিটো দলে শাসক বিৰোধীয়ে এতিয়া মহাৰণৰ বাবে কঁকালত টঙালি বন্ধা পৰিলক্ষিত হৈছে তাৰ মাজতে এই মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে আমেথি সমষ্টিৰ কথা আমি কৈ আহিছোঁ এই আমেথি সমষ্টি গান্ধী আৰু নেহৰু পৰিয়ালৰ 4 জনকৈ লোকে এই মুহূৰ্তলৈকে প্ৰতিনিধিত্ব কৰিছে আৰু এই আমেথি সমষ্টিকেই 1971 চনৰ প্ৰথমবাৰৰ বাবে প্ৰতিনিধিত্ব কৰিছিল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ বিদ্যাধৰ বাজপেয়ীয়ে 1977 চনত জনতা পাৰ্টীৰ ৰবীন্দ্ৰ প্ৰতাপ সিং নিৰ্বাচিত হৈছিল লোকসভালৈ আমেথি সমষ্টিৰ পৰা কিন্তু 77ৰ নিৰ্বাচনত সিঙক পৰাস্ত কৰিছিল সঞ্জয় গান্ধীয়ে কিন্তু সঞ্জয় গান্ধীয়ে এটা হেলিকপ্টাৰ দুৰ্ঘটনাত পতিত হৈ প্ৰাণ হেৰুৱাবলগীয়া হৈছিল উপনিৰ্বাচন অনুষ্ঠিত হৈছিল 1981 চনত আৰু সেই 1981 চনৰ উপনিৰ্বাচনত আমেথি সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছিল ৰাজীৱ গান্ধীয়ে কিন্তু 1991 চনত LTTE হত্যা কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীক ৰাজীৱ গান্ধীৰ মৃত্যুৰ পিছতে উপনিৰ্বাচনত সতীশ শৰ্মাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা সতীশ শৰ্মা নিৰ্বাচিত হৈছিল লোকসভালৈ আনহাতে 98 চনৰ নিৰ্বাচনত সঞ্জয় সিঙৰ হাতত পৰাস্ত হৈছিল সতীশ শৰ্মা আৰু তাৰ পিছতে ৰাজীৱ গান্ধীৰ পত্নী ছোনিয়া গান্ধীয়ে 1999 চনৰ পৰা 2004 চনলৈ আমেথি সমষ্টিক প্ৰতিনিধিত্ব কৰিছিল আৰু 2004 চনৰ পৰা 2019 চনলৈ সৰ্বাধিক সময়ৰ বাবে ৰাহুল গান্ধীয়ে 3টাকৈ কাৰ্যকাল প্ৰতিনিধিত্ব কৰি আহিছিল আমেথি সমষ্টিক আৰু 2019 চনত 58,120টা ভোটত স্মৃতি ইৰাণীৰ হাতত পৰাস্ত হ'ল ৰাহুল গান্ধী আৰু সেইবাবে এতিয়া পুনৰ 2024 চনৰ নিৰ্বাচনত এতিয়া আমেথি সমষ্টিক প্ৰতিনিধিত্ব কৰিবৰ বাবে যুঁজা চলাইছে ৰাহুল গান্ধীয়ে আৰু ইয়াৰ ইংগিত ইতিমধ্যে দিলে উত্তৰ প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত মুৰব্বী অজয় ৰায় লগতে অজয় ৰায়ে স্মৃতি ইৰাণীক কটাক্ষ কৰি কৈছে যে 2019 চনত জনতাক যি প্ৰতিশ্ৰুতি দিছিল স্মৃতি ইৰাণীয়ে 13 টকাত 1 কেজি চেনীৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল সেই প্ৰতিশ্ৰুতি ক'ত গ'ল স্মৃতি ইৰাণীৰ ক'ত গ'ল সেই 13 টকীয়া চেনী এইবুলি কটাক্ষ কৰিছে অজয় ৰায়ে স্মৃতি ইৰাণীক অজয় ৰায়ে কৈছে এতিয়া ৰাইজে দাবী কৰিব সেই 13 টকীয়া চেনী ক'ত গ'ল স্মৃতি ইৰাণীৰ এনেদৰে স্মৃতি ইৰাণীক কটাক্ষ কৰি অজয় ৰায়ে ইংগিত দিলে 24 নিৰ্বাচনত আমেথিৰ পৰা তুমুল প্ৰতিদ্বন্দ্বিতাত নামিব ৰাহুল গান্ধী স্মৃতি ইৰাণীৰ বিৰুদ্ধে আৰু তাৰ লগতে ক'লে যে প্ৰিয়ংকা গান্ধীয়ে মোদীৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব বাৰাণসী সমষ্টিৰ পৰা অৱশ্যে সিদ্ধান্ত এৰিছে প্ৰিয়ংকা গান্ধীলৈ প্ৰস্তাৱ দিছে প্ৰিয়ংকা গান্ধীলৈ যদি প্ৰিয়ংকা গান্ধী অৱতীৰ্ণ হয় তেতিয়াহ'লে দলৰ প্ৰতিগৰাকী কৰ্মী সদস্যই দিন ৰাতি একাকাৰ কৰি প্ৰিয়ংকা গান্ধীৰ জয়ৰ হকে কাম কৰি যাব গতিকে আকৰ্ষণীয় হৈ উঠিব আগন্তুক 24 চনৰ নিৰ্বাচনী এই মহাৰণ